নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আজিৰ এই ভিডিঅ'টিত আমি শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ ক্লাছ 7ৰ ইংৰাজী কিতাপখনৰ যেটো দ্য চিপকো আৰ্কিটেক্ট নামৰ লেসন আছে সেই লেসনটো আলোচনা কৰিম। তো যদিহে তুমি এই চেনেলটোলৈ পোনপ্ৰথমবাৰৰ বাবে আহিছা তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে এনে ধৰণৰ ভিডিঅ'সমূহৰ নটিফিকেশন সময়মতে পোৱা। তেন্তে আহা আজি আমি দ্য চিপকো আৰ্কিটেক্ট নামৰ পাঠটো আলোচনা কৰোঁ। Just stop and think, says Sundarlal Bahuguna. Trees are living beings. They give you oxygen and keep the air clean. They regulate the climate and help to hold rainwater in the ground. They keep the soil from being washed away and prevent landslides and floods. They give shelter to birds and animals. They give you the 5 F's: food, fodder, fertilizer, fuel and fiber. Indeed, trees can survive without men, but men cannot live without trees. এতিয়া কি কৈছে চাইবা, just stop and think, এই মাত্ৰ ৰুৱা আৰু ভাবা, সেই সুন্দৰলাল বহুগুণা। সুন্দৰলাল বহুগুণা নামৰ লোকজনে কয়, কি বুলি কয় যে এই মাত্ৰ ৰুৱা আৰু ভাবা। Trees are living beings, গছ-গছনিবোৰ হৈছে জীৱ। They give you oxygen and keep the air clean. সিহঁতে মানে গছবোৰৰ কথা কৈছে, গছবোৰে তোমালোকক অক্সিজেন দিয়ে আৰু keep the air clean, আৰু আমাৰ বায়ু পৰিষ্কাৰ কৰি ৰাখে। They regulate the climate and help to hold rain water in the ground. সিহঁত মানে গছ-গছনিখিনি কথা কৈছে, গছ-গছনিবোৰে যি ক্লাইমেট জলবায়ুৰ যি ভাৰসাম্যতা সেই ভাৰসাম্যতা ৰক্ষা কৰে and help to hold rain water in the ground, আৰু যি বৰষুণৰ পানী সেই বৰষুণৰ পানীখিনি মাটিত ধৰি ৰখাৰ ক্ষেত্ৰত এই গছ-গছনিবোৰে সহায় কৰে। They keep the soil from being washed away and prevent landslides and floods, আৰু সিহঁতে এই যি বৰষুণ হয় বৰষুণত মাটিবোৰ ধুই উটুৱাই নিয়াৰ পৰা ৰক্ষা কৰে and prevent landslides, আৰু যি ভূমিস্খলন সেই ভূমিস্খলনৰ বাধা প্ৰদান কৰে, ভূমিস্খলনৰ পৰা তাৰমানে ৰক্ষা কৰে and floods, আৰু বানপানীৰ পৰাও ৰক্ষা কৰে। They give shelter to birds and animals, আৰু সিহঁতে এই গছ-গছনিবোৰে বাসস্থান চৰাই-চিৰিকটি জীৱ-জন্তু সকলোবোৰকে বাসস্থান প্ৰদান কৰে। They give you the 5 F's, আৰু সিহঁতে আমাক তোমালোকক বুলি কোৱা নাই, আমাৰ গোটেই মানুহ জাতিটোৰ কথা কৈছে, আমাক 5 F's 5টা F's দিয়ে। F's মানে হৈছে ইয়াৰ যিকেইটা 5টা শব্দৰ কথা কৈছে এই গোটেই 5টা শব্দৰ প্ৰথম আখৰটো F আখৰে আৰম্ভ হৈছে, হেতু কাৰণে 5 F's বুলি কৈছে। ঠিক আছে, এটা কি বুলি কৈছে, ফুড খাদ্য যোগান ধৰে, গছ-গছনিটো আমাক খাদ্য যোগান ধৰে। ফোডাৰ মানে হৈছে জীৱ-জন্তুৰ কাৰণে ঘাঁহ, জীৱ-জন্তুৰ খাদ্য যোগান ধৰে। ফাৰ্টিলাইজাৰ সাৰৰ যোগান ধৰে। ফিউৱেল মানে হৈছে তোমাৰ ইন্ধনৰ যোগান ধৰে। এণ্ড ফাইবাৰ আৰু আহৰ যোগান ধৰে। Indeed, trees can survive without men, but men cannot live without trees. দৰাচলতে বা প্ৰকৃততে trees can survive without men, গছ-গছনিয়ে মানুহৰ অবিহনে জীয়াই থাকিব পাৰে, but men cannot live without trees, কিন্তু মানুহবোৰে গছ-গছনিৰ অবিহনে জীয়াই থাকিব নোৱাৰে। 20 years ago, he continues, I could foresee floods pouring down the Himalayas because all the trees that could hold the water in check have been cut down and turned into packing cases, furniture and fuel. ইয়াতে কৈছে যে 20 years ago he continues, 20 বছৰ আগৰে পৰা তেখেতে কৈ আহিছে সুন্দৰলাল বহুগুণাই, কি বুলি কৈছে যে I could foresee floods pouring down the Himalayas because all the trees that could hold the water in check have been cut down. যে মই foresee তাৰমানে মই ভৱিষ্যতবাণী কৰিব পাৰোঁ যে floods pouring down the Himalayas,
পানী গোটেই বানপানী হৈ আহিব হিমালয়ৰ ওপৰেদি বগাই আহিব পানী বৈ আহিব বিকজ অল দ্য ট্ৰিজ দ্যাট কুড হোল্ড দ্য ৱাটাৰ কাৰণ যিবোৰ গছ গছনিয়ে আমাৰ পানীখিনি ধৰি ৰাখিছে ইনচেক্ট হেভ বিন কাট ডাউন সেই গছ গছনিবোৰে কাটি পেলোৱা হৈছে মানুহে গছ গছনি কাটি ধ্বংস কৰি পেলাইছে গতিকে পানীৰ পৰিমাণটো বাঢ়ি যাব বানপানী হ'ব সেইটো কথা কৈছে এণ্ড টাৰ্নড ইনটু পেকিং কেছেছ আৰু সেই গছ গছনিবিলাকত কাটিলৈ বিভিন্ন পেকিং কেছেছ বনাইছে বস্তু সামগ্ৰী বান্ধিবৰ বাবে কিছুমান পেকিং কেছেছ বনাইছে ফাৰ্নিচাৰ বনাইছে ফাৰ্নিচাৰ মানে গম পাইছে চকু টেবুল এইবিলাক বিচনা কিবা কিবি এইবিলাক যিমানখিনি তোমাৰ সামগ্ৰী হ'ব পাৰে কাঠৰ পৰা সেইখিনি তাৰপিছত ফিউৱেল ইন্ধনৰ বাবে কি কৈছে সেই গছ গছনিবোৰ কাটি পেলাইছে আমিতো জুই জ্বলাবৰ কাৰণেও গছ গছনি কাটো হয়নে নহয় পিপল লাভ এট মি এণ্ড ৱণ্ডাৰ্ড হোৱাই আই ৱাজ আউট টু মেক ট্ৰাবল আৰু যেতিয়া তেখেতে এইবিলাকৰ কথা কয় যে পানী আহিব এনেকুৱা তেনেকুৱা হ'ব এই কথাখিনি যিখিনি এতিয়া কৈ গ'ল উপৰোক্ত কথাখিনি সেইখিনি যেতিয়া তেখেতে সুন্দৰলাল বহুগুণাই বাকী মানুহসকলৰ আগত কয় তেতিয়া মানুহবিলাকে খুব হাঁহিছিলে আৰু ভাবিছিলে যে মই কিয় এনেকুৱা ধৰণৰ চিন্তা কৰোঁ তেনেকৈ ধৰি লওক কিয় এনেকুৱা আচৰিত ধৰণৰ চিন্তা কৰোঁ কথা বুলি তেনেকৈ মানুহবিলাকে ভাবিছিলে বাট দ্য ফ্লাডছ ডিড কাম কিন্তু বানপানী আহিছিল এণ্ড হেভ বিন কামিং আৰু আহি আছে এতিয়াও ব্ৰিংগিং উইথ দেম গ্ৰেট চ'ৰ' ডেথ এণ্ড ৰুইন আৰু মৃত্যু আৰু ধ্বংসলীলাৰ সেই গ্ৰেট চ'ৰ' বহুত দুখ দিছে বানপানী যদি হয় জীৱ জন্তু মৃত্যু হয় মানুহৰ মৃত্যু হয় খেতিপথাৰ নষ্ট হয় কিমান ধ্বংস হয় গতিকে মানুহৰ কাৰণে সেইটো এটাতো গ্ৰেট চ'ৰ' হয় বহুত দুখ লগা হয় গতিকে সেইটো কথা ইয়াতে কৈছে Sundarlal started the Chipko movement in 1972 with a simple plan of action to save the forest of the Himalayas. Sundarlal বহুগুণাই যেটো Chipko movement হয় Chipko আন্দোলন হয় সেই আন্দোলনটো 1972 চনত এটা সিম্পল প্লান লৈ পিনি আৰম্ভ কৰিছিল আৰু সেইটো আছিল টু সেভ দ্য ফৰেষ্ট অফ দ্য হিমালয়াছ হিমালয়াৰ যিবোৰ গছ গছনি হয় সেই গছ গছনিবিলাকক ৰক্ষা কৰাটো সেভ কৰাটো To prevent a forest of trees from being cut, villagers, mostly women, formed themselves into a small groups of 3 or 4. আৰু সেই গছ গছনি কটাৰ পৰা ৰক্ষা কৰিবৰ কাৰণে গাঁওবাসীসকলে বিশেষকৈ মহিলাসকলে কি কৰিছিলে এটা এটা গ্ৰুপ কৰিছিলে এটা এটা গোট কৰিছিলে আৰু সেই একোটা গোটত 3জনী বা 4গৰাকী মহিলা আছিলে when the workers arrive and advance towards the trees with axe আৰু যেতিয়া কৰ্মীসকলে কাম কৰা মানুহসকলে গছ কটা মানুহবিলাকতে সেই গছ কাটিবলৈ বুলি গছৰ ফালে বাট লয় দেয়াৰ এক্সেস বুলি কৈছে কুঠালৈ যেতিয়া সেই গছৰ ফালে বাট লয় the villagers hug the trees clasping their arms round the tree trunk আৰু ইয়াতে বেকেটৰ ভিতৰত কি দিছে যে Chipko in Hindi means to cling to or to hug hence it is the hug the trees movement তাপা কৈছে যে যেতিয়া দ্য ভিলেজাৰ্ছ হাগ দ্য ট্ৰি যেতিয়া সেই গছ কাটিবলৈ মানুহবিলাকে কুঠালৈ আহে তেতিয়া সেই মহিলাসকলে কি কৰে গাঁওবাসীসকলে সেই গছজোপাক হাবতি ধৰে ক্লাস্পিং দেয়াৰ আৰ্মছ ৰাউণ্ড দ্য ট্ৰি টাং এই গোটেই গা গছডাল যিমান ট্ৰাংক হয় গছৰ যি গুৰিটো হয় সেই গুৰিটোত একদম হাতেৰে গবা মাৰি ধৰে আৰু ইয়াতে কৈছে যে Chipko ইন হিন্দী মিন্স টু ক্লিং অৰ টু হাগ Chipko এই Chipko শব্দটোৰ হিন্দী অৰ্থ হৈছে হাগ তাৰমানে হাবতি ধৰা হেন্স ইট ইজ দ্য হাগ দ্য ট্ৰিজ মুভমেণ্ট আৰু এই যিটো মুভমেণ্ট হৈছিলে এইটো যিটো আন্দোলন হৈছিলে এই আন্দোলনটো গছ হাবতি ধৰা আন্দোলন বুলি ক'ব পাৰি The workers could not axe the trees without hurting the people hugging the tree trunks আৰু যেহেতু সেই গাঁওবাসীসকলে গছজোপা হাবতি ধৰি থাকে গতিকে সেই গছ কাটিবলৈ অহা মানুহবিলাকে সেই হাবতি ধৰি থকা মানুহক দুখ নোপোৱাকৈ আঘাত নোপোৱাকৈ গছজোপা কাটিব নোৱাৰে এতিয়া নৰ্মেলি তুমি যেনিবা ধৰি লোৱা গছ এজোপা যদি হাবতি ধৰি থাকা মই যেনিবা গছজোপা কাটিবলৈ যদি যাওঁ তেন্তে তুমি হাবতি ধৰি থাকোঁতে মই জানো গছজোপা কাটিব পাৰিম তুমিতো দুখ পাবা আৰু সেইটোতো মই হ'ব দিব নোৱাৰোঁ হয়নে নহয় গতিকে সেইটো কথা কৈছে ফৰ এভৰি ট্ৰি হাগা ড্ৰেগড এৱে আনাদাৰ ভিলেজাৰ ৰাছ ফৰৱাৰ্ড টু প্ৰটেক্ট দ্য ট্ৰি আৰু যেতিয়া সেই কৰ্মীসকলে যিসকলে গছ কাটিবলৈ আহে তেওঁলোকে যদি কোনোবা এজনে হাবতি ধৰ তেখেতক যদি অঁতৰাই মেলি পঠিয়ায় তেন্তে লগে লগে আন এজন গাঁওবাসী আহিলে পিনি সেই গছজোপা হাবতি ধৰেহি চামটাইমছ দিছ কণ্টিনিউড ফৰ ছেভাৰেল ডেইজ এণ্ড নাইট আৰু তেনেকৈয়ে কেইদিনমান দিন ৰাতি তেনেকৈ চলি থাকিলে দ্য লেবাৰ্ছ এট টাইমছ ৱেইটেড আৰু এসময়ত গ'লে পিনি কি হৈ গ'ল সেই লেবাৰসকল তাত যিসকল কাম কৰিবলৈ গছ কাটিবলৈ আহিছিলে সেইসকলে ৱেইট কৰি থাকিলে অপেক্ষা কৰি থাকিলে এণ্ড ৱেন টু কাট দ্য ট্ৰিজ এট নাইট আৰু সিহঁতে কি কৰিব ধৰিলে ৰাতি গছ কাটিবলৈ গ'ল বাট দে ফাউণ্ড দ্য ৱাটছফুল ভিলেজাৰ্ছ
sitting under the trees even during the very cold Himalayan nights. কিন্তু সিহঁতে যেতিয়া ৰাতি গৈছিলে গছ কাটুংগে বুলি মানুহ নাই বুলি ভাবিলেবিন তেতিয়া কিন্তু দেখা পালে যে সেই গাঁওবাসীসকল কিন্তু সেই ৰাতিও হিমালয় ইমান ঠাণ্ডা হিমালয় পৰ্বতত হয় নহয় গতিকে সেই ঠাণ্ডাটো গোটেই ৰাতি সিহঁতে তাতে বহি আছিলে The laborers said that it was their job to cut trees, not people, and defeated they went back. আৰু তেতিয়া লেবাৰ সকলে ক'লে যে আমাৰ কাম হৈছে গছ কটাটোহে মানুহক কটাটো নহয় আৰু সেই বুলি কৈ পিনি সিহঁতে হাৰ মানি লৈ পিনি তাৰ পৰা ঘূৰি আহিলে and so the Chipko movement took root in the western Himalayas আৰু সেই যি পশ্চিম হিমালয় হয় সেই পশ্চিম হিমালয়তে এই Chipko মুভমেণ্টটো Chipko আন্দোলনটো গুৰি স্বৰূপ হৈছিলে তাৰমানে তাতে আৰম্ভ কৰিছিলে উৎসস্থলটো হেতু আছিলে For the villagers who had far long enjoyed a close relationship with the forest, the movement was a powerful weapon for protecting the Himalayan forest. For Sundarlal Bahuguna, their leader, it was another step in his struggle to help the people of the hills. ইয়াতে কৈছে যে যিসকল গাঁওবাসী আছিলে গাঁওবাসীসকলৰ বাবে সেই গছ-গছনিৰ লগত থাকোনে যিটো এটা সম্পৰ্ক হৈছিলে গছ-গছনিৰ লগত সিহঁত হেতু খুব এনজয় কৰিছিলে খুব উপভোগ কৰিছিলে the movement was a powerful weapon for protecting the Himalayan forest আৰু যিটো সেই আন্দোলন হৈছিলে সেই আন্দোলনটো একদম শক্তিশালী ওয়েপন অস্ত্ৰ হৈ পৰিছিলে এই হিমালয়ৰ গছ-গছনিবিলাকত বচোৱাৰ ক্ষেত্ৰত For Sundarlal Bahuguna, their leader, it was another step in his struggle to help the people of the hills. আৰু তেওঁলোকৰ যিজন লিডাৰ আছিলে Sundarlal Bahuguna তত্ত্বাৱধান তেওঁ মূল নায়ক আছিলে এই Chipko মুভমেণ্টৰ গতিকে তেওঁৰ লিডাৰশ্বিপতে কি হৈছিলে it was another step in his struggle to help the people of the hills. সেই পৰ্বতত যিসকল মানুহ বাস কৰিছিলে সেই বাস কৰা মানুহ লোকসকলৰ সহায় এটা আন এটা পদক্ষেপ হৈ পৰিছিলে Sundarlal was born on 9th January 1927 in a small hill village Marora on the bank of the Bhagirathi in Tehri Garhwal. আৰু এই Sundarlal Bahuguna যিজন ব্যক্তিৰ কথা কৈ আছে এইজন জন্ম হৈছিলে 1927 চনৰ 9 জানুৱাৰী দিনা হৈছিলে এখন সৰু গাঁও মৰুৰা নামৰ হিল ভিলেজ হয় পাহাৰীয়া গাঁও হয় মৰুৰা যিখন গাঁও ভাগীৰথী নদীৰ পাৰত আছিলে যিটো Tehri Garhwal হয় In 1942, Dev Suman, a young Gandhian, came to Sundarlal's village and spoke about Gandhiji and the Swadeshi movement. আৰু 1942 চনত Dev Suman নামৰ এজন ডেকা বয়সীয়া গান্ধীবাদী নেতা Sundarlalৰ গাঁৱলৈ আহিছিলে আৰু তেখেতক গান্ধীজি আৰু Swadeshi মুভমেণ্টৰ বিষয়ে কৈছিলে He inspired Sundarlal, who was then only 15, to take a pledge to serve the people. আৰু তেতিয়া তেখেতে Sundarlalক ইনস্পায়াৰ কৰিছিলে অনুপ্ৰাণিত কৰিছিলে যিটো সময়ত তেখেত তাৰমানে Sundarlal Bahuguna 15 বছৰ বয়স আছিলে to take a pledge to serve the people সেই মানুহসকল গাঁওবাসীসকল জনসাধাৰণৰ কাৰণে সেৱা আগবঢ়াবৰ বাবে তেখেতক 15 বছৰ বয়সতে সেই গান্ধীবাদী নেতাজন দেৱ সুমনে তেখেতক ইনস্পায়াৰ কৰিছিলে অনুপ্ৰাণিত কৰিছিলে Sundarlal soon began to speak publicly of improving the lot of the poor and oppressed villagers. ইয়াতে কৈছে যে Sundarlale সোনকালে সৰহসংখ্যক দৰিদ্ৰ লোক আৰু গাঁৱৰ উৎপীড়নৰ বলি হোৱা গাঁওবাসীৰ উন্নতিৰ প্ৰচাৰৰ বাবে কথা ক'বলৈ আৰম্ভ কৰিছিলে When he was 20, Sundarlal came in contact with two other social workers, Mirabehan and Thakkar Bappa. আৰু যেতিয়া Sundarlal Bahuguna 20 বছৰ হৈছিলে তেতিয়া তেখেতে দুজন সমাজ সেৱকৰ কাষ চাপিছিলে সমাজ সেৱক লগ পাইছিলে যি এজন আছিল মীৰাবেহেন আৰু আনজন ঠাক্কৰ বাপ্পা আছিল The meeting inspired him to open a school for Vangis scavengers আৰু সিহঁতৰ যেতিয়া লগত আলোচনা বিলোচনা কৰিলে তেতিয়া তেখেত আকৌ অনুপ্ৰাণিত হৈছিলে ভাংগিছ সকলৰ বাবে এখন বিদ্যালয় খোলাটো ভাংগিছ মানে তোমাৰ এই জামাদাৰ সকল যিসকলে সাবচিকুন কৰা কামত নিয়োজিত হৈ থাকে সাবচিকুন কৰে জাৰুচাৰু মাৰি লেটৰা বস্তু সাবচিকুন কৰে সেই জামাদাৰ সকলৰ বাবে বিদ্যালয় খুলিবলৈ অনুপ্ৰাণিত হৈছিলে Sundarlal wanted to know what it meant to be really poor and so at various times he worked as a zamadar, a laborer and a hawker. আৰু Sundarlal Bahugunai
দুখীয়াৰ জীৱনটো কেনেকুৱা সেই বস্তুটো তেখেতে নিজে উপলব্ধি কৰিব বিচাৰিছিল আৰু সেইটো কাৰণে তেখেতে এটা সময়ত জামাদাৰ হিচাপে লেবাৰ হিচাপে আৰু হোকাৰ মানে তোমাৰ এই ফেৰিয়ালা হিচাপে কাম কৰিছিলে যাতে দুখীয়াৰ জীৱনটো কেনেকুৱা এইবিলাকত কেনেকুৱা কষ্ট হয় সেই বস্তুখিনি ৰিয়েলাইজ কৰিবৰ কাৰণে উপলব্ধি কৰিবৰ কাৰণে সেইখিনি তেখেতে কাম কৰিছিলে In 1956 at 29 he married Bimala Nautiyal and together they established an ashram in Siliara village of Tehri Garhwal আৰু তেখেতে 1956 চনত 29 years আসলে তেখেতৰ সেই সময়ত 29 বছৰ আসলে সেই সময়ত বিমলা নটিয়াল নামৰ এগৰাকী যুৱতীৰ লগত বিবাহ পাশত আবদ্ধ হৈছিলে and together আৰু তেওঁলোক দুয়োজনে they established an ashram in Siliara village of Tehri Garhwal Tehri Garhwaলৰ Siliara নামৰ গাঁওখনত এটা এখন আশ্ৰম স্থাপন কৰিছিলে Sundarlal has always carried the hills people hope on his shoulder Sundarlale কি কৈছিলে যিসকল সেই পাহাৰীয়া অঞ্চলৰ যিসকল জনসাধাৰণ আছিল মানুহ আছিল সেই মানুহসকলৰ যিবোৰ আশা ভৰসা সেই আশা ভৰসাবোৰ কান্ধত কঢ়িয়াই লৈ ফুৰিছিলে গাইডেড দেম হিহঁতক সদায় গাইড কৰিছিলে এণ্ড টক এবাউট দেম টু দ্য ৱৰ্ল্ড আউটসাইড আৰু গোটেই পৃথিৱীৰ বাহিৰৰ কথাখিনিও তেওঁলোকৰ লগত আলোচনা বিলোচনা কৰিছিলে তেওঁলোকৰ আগত অৱগত কৰাইছিলে কৈছিলে হি এনজয়ছ বিং উইথ people আৰু সেই জনসাধাৰণৰ লগত থাকিলে কিন্তু তেখেত যথেষ্ট কি কৰিছিলে এনজয় কৰিছিলে উপভোগ কৰিছিলে লাফিং হাৰ্টলি উইথ দেম এণ্ড শ্বেয়াৰিং উইথ দেম বথ দেয়াৰ জয়ছ এণ্ড চৰছ আৰু খুব অন্তৰ ফালৰ পৰা খুব আনন্দেৰে সিহঁতে হাঁহিছিলে আৰু সিহঁতৰ যিবোৰ সুখ দুখ এই সকলো কথা সিহঁতে শ্বেয়াৰ কৰিছিলে ইজনে সিজনৰ লগত কি বুলি কয় ভাৱ বিনিময়বোৰ কৰিছিলে হিজ ওন হেবিটছ আৰ চিম্পল তেখেতৰ যিখিনি অভ্যাস নিজস্ব অভ্যাস সেই অভ্যাসবিলাক যথেষ্ট সিম্পল আছিল সহজ সৰল আছিল এ ভেজিটেৰিয়ান সিন্স 18 হি ইটস অনলি কোৰ্স ড্ৰাই ফাৰ্মিং cereals like jowar and mandua certain vegetables and pulses and fruits and nuts আৰু তেখেতে কি কৈছিলে এজন ভেজিটেৰিয়ান আছিল সিন্স 18 18 বছৰ বয়সৰ পৰা তেজন নিৰামিষ খাইছিলে তেখেত ভেজিটেৰিয়ান আছিল আৰু তেখেতে কেৱল হি ইটস অনলি কোৰ্স খহটা জাতীয় যিবিলাক হুকান জাতীয় খাদ্যবিলাকহে খাইছিল ড্ৰাই ফাৰ্মিং সিৰিয়েলছ হুকান শস্যবোৰ খাইছিল লাইক জৱাৰ এণ্ড মাণ্ডুৱা নিচিনা চাৰ্টেন ভেজিটেবলছ কিছুমান ভেজিটেবলছ খাইছিলে শাক পাচলি খাইছিলে এণ্ড পালচেছ এণ্ড ফ্ৰুটছ এণ্ড নাটছ আৰু ফল মূল আৰু বাদাম খাইছিলে হি ডাজ নট ইট ৰাইচ এণ্ড হুৱেট তেখেতে কেতিয়াও ভাত আৰু ঘেঁহু খোৱা নাছিলে এজ দিছ গ্ৰুপছ ৰিকুৱায়াৰ টু মাছ অফ ৱাটাৰ টু কাল্টিভেট এণ্ড দেয়াৰ ইজ এন ইনক্ৰিজিং শ্বৰ্টেজ অফ ৱাটাৰ যিহেতু এইবিলাক ক্ষেত্ৰত খেতি কৰিবৰ কাৰণে পানীৰ বহুত প্ৰয়োজন আছিলে আৰু তাত যিহেতু পানীৰ শ্বৰ্টেজটো বাঢ়ি গৈছিলে পানী পাবলৈ অলপ হাহাকাৰ টাইপৰ আছিলে শ্বৰ্টেজ আছিলে সেইটো কাৰণে তেখেতে সেই পানী যিবিলাকত বেছি লাগে খেতি কৰিবৰ কাৰণে তেনেকুৱা খাদ্যবিলাকত তেখেতে খোৱা নাছিলে হি ডাজ নট ড্ৰিংক টি এজ ইট ইজ এ লাক্সাৰী তেখেতে কেতিয়াও চাহ খোৱা নাছিলে ডাজ নট ড্ৰিংক টি চাহ খোৱা নাছিলে এজ ইট ইজ এ লাক্সাৰী বিলাসীয় পনীয় বুলি তেখেতে সেইটো ভাবিছিলে বিকজ ইট কষ্ট টু মাছ টু হায়াৰ ফটোগ্ৰাফাৰ্ছ সুন্দৰলাল নাও ডাজ ইজ অ'ন ফটোগ্ৰাফী আৰু এজন ফটোগ্ৰাফাৰক যদি মাতি অনা হয় ফটো চটো মাৰিবলৈ তেন্তে যথেষ্ট তেখেতক পইচা দিব লগা হয় যথেষ্ট খৰচ কৰিব লগা হয় গতিকে সুন্দৰলালে ফটোগ্ৰাফি কৰিবৰ কাৰণে ফটোগ্ৰাফাৰ্ছ মতা নাছিলে তেখেতে নিজেই ফটোগ্ৰাফি কামো কৰিছিলে The Chipko movement impressed the government so much that it stopped the cutting of trees for commercial purposes in the Uttar Pradesh hills, the home of the Chipko movement. আৰু এই Chipko movement যিটো হৈছিলে Chipko আন্দোলন হৈছিলে সেই Chipko আন্দোলনটোৱে উত্তৰ প্ৰদেশৰ চৰকাৰখনক যথেষ্ট ইমপ্ৰেছ কৰিছিলে আৰু তেওঁলোকে গছ-গছনি কমাৰ্চিয়েল পাৰপ'জৰ ক্ষেত্ৰত যি তোমাৰ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত গছ-গছনি যিমানখিনি কটা হয় সেইখিনি বন্ধ কৰি দিছিলে উত্তৰ প্ৰদেশ চৰকাৰে দ্য হোম অফ দ্য Chipko মুভমেণ্ট যিডোখৰ তোমাৰ এই উত্তৰ প্ৰদেশৰ হোম হয় তাৰমানে Chipko মুভমেণ্টটো তাতে আৰম্ভ হৈছিল যিহেতু উত্তৰ প্ৰদেশত Sundarlal now had time to take the Chipko message across the entire Himalayan belt. He and 16 people from different parts of the country began marching from Kashmir on 30 May 1981 আৰু তেখেতে এই যেটো Chipko মুভমেণ্টৰ যেটো আদৰ্শ হয় যিবিলাকে তাৰমানে তেওঁলোকে যেটো ফলো কৰিছিলে তেওঁলোকে ফলো কৰা কাৰণটো গছ-গছনি বচোৱা আৰু গছ-গছনি বাচিলে কি হ'ব সেইখিনি কথাটো গম পাইছে ইতিমধ্যে কোৱা হৈছে গতিকে সেই মেছেজটো গোটেই অল ওভাৰ ৱৰ্ল্ডতে দিব বিচৰাগতে দিছিলে তেখেত আৰু 16 জন আন ব্যক্তি লৈ পিনি তেখেতে গোটেই অফ দ্য কাণ্ট্ৰি গোটেই দেশখন কি কৰিছিলে পদযাত্ৰা কৰিছিলে কাশ্মীৰৰ পৰা আৰম্ভ কৰিছিলে আৰু সেইটো কাম আৰম্ভ কৰিছিলে 30 মে 1981 চনৰ পৰা
It took them 300 days to cover 4,870 kilometers across Kashmir. আৰু সেই যাত্ৰাটো কৰিবলৈ তেওঁলোকক 300 দিনৰ প্ৰয়োজন হৈছিল, যেটো 4,870 কিলোমিটাৰ তেওঁলোকে পদযাত্ৰা কৰিছিল। হিমাচল প্ৰদেশ, উত্তৰ প্ৰদেশ, নেপাল, ছিকিম, ভূটান, অৰুণাচল, আসাম এণ্ড নাগালেণ্ড এইখিনি ৰাজ্য সিহঁতে ঘূৰিছিল। The march ended at Kohima on 2nd February 1983 আৰু তেওঁলোকৰ যেটো পদযাত্ৰা সেই প্ৰচাৰটো তেওঁলোকৰ শেষ হৈছিল 2 ফেব্ৰুৱাৰী 1983 চনত কোহিমা। They had climbed mountains as high as 13,000 feet and crossed the 18,000 feet high Sala Pass in the beating cold of December. তেওঁলোকে সেই ডিসেম্বৰ মাহৰ যি ঠাণ্ডা হয়, বহুত ঠাণ্ডা, সেই সময়ত তেওঁলোকে কি কৰিছিল, মাউণ্টেইন বগাইছিল 1300 ফুট হাই বগাইছিল উচ্চতাৰ, ক্ৰছ দ্য 18,000 ফিট হাই Sala Pass, আৰু যি Sala Pass হয় সেই Sala Pass 18,000 ফিট তেওঁলোকে খোজকাঢ়িয়ে গৈছিল সেই ডিসেম্বৰ মাহত, ইমান ঠাণ্ডা। They had walked on unmindful of the sun, snow, storm, rain, lack of breezes or wild animals. আৰু তেওঁলোকে সেই আনমাইণ্ডফুল আছিলে, কোনো সূৰ্যৰ কথা ভাবি নাছিল, তাৰমানে গৰম, ঠাণ্ডা, ধুমুহা, বতাহ, বৰষুণ বা কোনো দলং চলং নাই, তেনেকুৱা ধৰণৰ সেই ৱাইল্ড এনিমেল, বনৰীয়া জীৱ জন্তু এইবিলাক ক্ষেত্ৰৰ ভয় লৈ পিনি তেওঁলোকে ঘূৰা নাছিলে। তাৰমানে এইটো কথা ক'ব বিচাৰিছে, ধৰি লোৱা সিহঁতেতো খোজকাঢ়ি ঘূৰি ফুৰিছে, এই ৰ'দ দিছে কেনেকৈ যাম সেইটো কেতিয়াও ভবা নাছিলে, বৰফ পৰিছে ঠাণ্ডা কেনেকৈ যাম তেনেকুৱা বুলি কেতিয়াও ভবা নাছিলে, সম্পূৰ্ণ আনমাইণ্ডফুল, তেওঁলোকে চিন্তাই কৰা নাছিলে। ষ্টৰ্ম, ধুমুহা বতাহ হ'লে চিন্তা কৰা নাছিলে, বৰষুণ দিছে চিন্তা কৰা নাই, দলং নাই বোলে তলেদি নামি যাব লাগিব, পানীয়েদি যাব লাগিব, পানীয়েদিয়ে গৈছে। ৱাইল্ড এনিমেল, জীৱ জন্তু, বনৰীয়া জীৱ জন্তুলৈ ভয় কৰা নাই বোলে, হাতী ওলাব, বাঘ ওলাব, তেনেকুৱা বুলি সিহঁতে একো ভয় কৰা নাছিলে। When they found a village, the kind villagers had given them food for the onward march. আৰু তেওঁলোকে এখন গাঁৱত এজন ভিলেজাৰে, গাঁওবাসী এজন লোকে তেখেতক খাদ্য দিছিলে খাবৰ বাবে। Where there were no villages, they had lived on leaves and berries. আৰু যেতিয়া কোনো গাঁওবাসী গাঁও নাছিলে, মানুহ নাছিলে, তেনেকুৱা স্থানত যেতিয়া সিহঁতে ঘূৰিছিলে তেওঁলোকেতো কেৱল গছৰ পাত আৰু ফল মূল, বেৰিজবিলাকতে কলা জামুক চামুক খায়ে সিহঁতে পেট ভৰাই খাইছিলে, পেট ভৰাইছিলে। তাৰমানে কিছুমান স্থানত মানুহৰ ঘৰ নাছিলে আৰু সিহঁতৰ ভোক লাগিছিলে, সেইটো সময়ত গছৰ পাত বা কলা জামুক তেনেকুৱাবিলাকতে সিহঁতে খাইছিলে। It was very educative, said Sundarlal about his Trans-Himalayan march. যেটো ট্ৰেন্স-হিমালয়ান যেটো পদযাত্ৰা হয় সেইটো যথেষ্ট এডুকেটিভ, শিক্ষাপ্ৰদক হয় বুলি সুন্দৰলাল বহুগুণে কৈছে। Seeing the damage along the road, I felt very sad, but I am happy that we were able to create environmental awarenesses and tell people about the need for afforestation wherever we went. যি ৰাস্তা যথেষ্ট ৰাস্তাবিলাকত বেয়া আছিলে, সেইটো দুখ পাইছিলে সেইটোক লৈ পিনি, কিন্তু তথাপি কিন্তু তেখেত যথেষ্ট সুখী আছিল, যিহেতু তেওঁলোকে জনসাধাৰণৰ সেই এনভাইৰনমেণ্টেল পৰিৱেশৰ ওপৰত যি এৱাৰনেছ, সজাগতা কৰিব বিচাৰিছিলে সেই মানুহসকলে বুজি পাইছিলে। আৰু এফৰেষ্টেশ্যন, এই বননীকৰণৰ যে প্ৰয়োজনীয়তা, সেইবিলাকৰ বিষয়ে চব মানুহে উপলব্ধি কৰিছিলে, বুজি পাইছিলে। তেওঁলোকে যি স্থানলৈ গৈছিলে সেই কথাখিনি খুব ধুনীয়াকৈ বুজাই থৈ আহিব পাৰিছিলে আৰু সেই লোকসকলে বুজি পাইছিলে। উই লেফ্ট বিহাইণ্ড এ শ্লোগান, হোৱাট ডু দ্য ফৰেষ্ট বিয়েৰ, ছইল, ৱাটাৰ এণ্ড পিয়'ৰ এয়াৰ। আমি এটা শ্লোগান ব্যৱহাৰ কৰিছিলোঁ, আমি মানে সেই সুন্দৰলাল বহুগুণাসকলে, যে কি, যে হোৱাট ডু ফৰেষ্ট বিয়েৰ, যে এই গছ গছনিবোৰে কি সহ্য কৰে, মাটি, পানী আৰু বিশুদ্ধ বায়ু। ইন গড়ৱাল উই হেভ এ ফক চং, আমাৰ এটা ফক চং আছে গড়ৱালত, সেইটো হৈছে কি, ডু নট এক্স দিছ অক্স এণ্ড পাইন, এই অক্স আৰু পাইন গছবোৰ কুঠাৰে নাকাটিবা বা নাকাটিবা। নাৰ্চাৰ ডেম, প্ৰটেক্ট ডেম, উই হেভ টু প্ৰিজাৰ্ভ ডেম ফৰ পষ্টাৰিটি। নাৰ্চাৰ ডেম, তেওঁলোকক প্ৰতিপালন কৰা, ডাঙৰ দীঘল কৰা, প্ৰটেক্ট ডেম, সুৰক্ষিত কৰা, উই হেভ টু প্ৰিজাৰ্ভ ডেম ফৰ পষ্টাৰিটি, আৰু এইখিনি আমাৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণে আমি প্ৰিজাৰ্ভ কৰিব লাগিব, সংৰক্ষণ কৰিব লাগিব। তো ইমানেই আছিলে ভিডিঅ'টো। যদিহে ভাল লাগিলে চাই ভিডিঅ'টো লাইক কৰিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা, আৰু ভিডিঅ'টো চাই কেনেকুৱা পালা কমেণ্ট কৰি নিশ্চয় জনাবা। ধন্যবাদ।